নমস্কার মই কল্যাণী নতুন এটা ভিডিও লৈ আকৌ মোৰ চেনেল খামতি ছোৱালী কল্যাণীলৈ স্বাগতম জনাইছোঁ আশা কৰিছোঁ আপোনালোক সকলো ভালেই আছে ময়ো ভালেই আছোঁ আজি মই বেলেগ এটা টপিক লৈ ভিডিঅ'টো বনাইছোঁ কাৰণ মই বহুত বেয়াকৈ ঠগন খালোঁ মানে মই অনলাইন শ্বপিং কৰি বহুত বেছি ঠগন খালোঁ মই ভাবোঁ মোৰ নিচিনা আপোনালোকেও যাতে ঠগন নাখায় আপোনালোকেও যাতে সেই ভুলটো নকৰে যিটো ভুল মই কৰিলোঁ মই শ্বপিছৰ পৰা দুটা কুৰ্তি অৰ্ডাৰ কৰিছিলোঁ মানে ডিস্কাউণ্টত দেখি অৰ্ডাৰ কৰিছিলোঁ মানে শ্বপিছটো ফ্লিপকাৰ্টৰ লগতে ৰিলেটেড হয় মানে শ্বপিছত কিবা বস্তু মগালেও আমি ফ্লিপকাৰ্টৰ পৰাই বস্তুটো আহে ডেলিভাৰী ফ্লিপকাৰ্টৰ পৰাই হয় মই সেইকাৰণে ভাবিলোঁ বেয়া বস্তু হয়তো নাহিব সেইকাৰণে মই ডিস্কাউণ্টত দেখি পেলাই মই ফটাফট দুটা কুৰ্তি মগাই দিছিলোঁ কাৰণ মই কামত অকণমান বিজি আছিলোঁ সেইদিনা অফিচত সেইকাৰণে মই ফটাফট কুৰ্তি দুটা মগাই দিছিলোঁ আৰু কুৰ্তি দুটা ইমান বেছি বেয়া আহিলে মানে চাইজটোতো এক সৰুৱে আহিলে চাইজটোতো ডিফাৰেঞ্চ হ'লেই বা কুৰ্তিকেইটা ইমান বেছি ডিফাৰেঞ্চ আপোনালোকে দেখিলে আচৰিত খাব মই ভুলটো মোৰেই হয় মই ৰিভিউখিনি পঢ়ি নাচালোঁ আৰু ৰিটাৰ্ণ পলিচি আছেনে নাই মই সেইটোও নাচালোঁ মই ফটাফট দেখিলোঁ আৰু মই অৰ্ডাৰ কৰি দিলোঁ আৰু মই ভাবিলোঁ মই যেনেকৈ ঠগন খালোঁ যাতে আপোনালোকে তেনেকৈ ঠগন নাখায় সেইকাৰণে মই ভিডিঅ'টো বনালোঁ আজি মই আপোনালোকৰ স্ক্ৰীণত দেখাই দিম মই কোন দুটা কুৰ্তি মগাইছিলোঁ আৰু মোলৈ কোন দুটা কুৰ্তি আহিলে আপোনালোকে যাতে অনলাইনত শ্বপিং কৰিলে এনেকুৱা ভুল কেতিয়াও নকৰে ৰিভিউ নপঢ়াকৈ আৰু ৰিটাৰ্ণ পলিচি নথকা বস্তু আপোনালোকে কেতিয়াও নমগাব কাৰণ মই পঢ়ি নোচোৱাৰ কাৰণে মোলৈ যি দুটা কুৰ্তি আহিলে মই সেই দুটা দেখাই দিছোঁ আপোনালোক এইটো এটা চাওক দেখিছেনে এইটো ব্লু কালাৰ এটা ব্লু কালাৰত মগাইছিলোঁ আৰু এটা ৰেড কালাৰত মগাইছিলোঁ এইটো হ'ল ব্লু কালাৰটো এইটো চাওক দেখিছেনে এইটো হ'ল কুৰ্তিটো আৰু ইয়াৰ হাতটো চাওক এইটো আৰু কাপোৰটো ইমান বেছি গৰম হয় মানে গাত লগাবই নোৱাৰি পুৰা পলিষ্টাৰ টাইপৰ কাপোৰ হয় এইটো চাওক আৰু নেক্সটটো হৈছে এইটো এইটো ৰেড কালাৰটো দেখিছেনে ছেম হয় দুইটা ছেম হয় মানে কোনোবা স্কুলৰ ইউনিফৰ্ম লাগিছে দেখিবলৈ কিন্তু মই যি দুটা কুৰ্তি মগাইছিলোঁ মানে সেই দুটা মানে মই ভাবিছিলোঁ অফিচত পিন্ধিবলৈ ৰাফ ইউজ কৰিবলৈ ভাল হ'ব সেইকাৰণে মই মগাইছিলোঁ কিন্তু ইমান বেছি ঠগিব বুলি মই সপোনতো ভবা নাছিলোঁ আৰু যেতিয়া মই ৰিটাৰ্ণ কৰিবলৈ বিচাৰিছিলোঁ ৰিটাৰ্ণ কৰিবলৈ বিচাৰোঁতেনহে মই গম পাইছোঁ যে এই দুটা ৰিটাৰ্ণ নহয় মানে তেওঁলোকে এনেকুৱা কৰে মানে যিকেইটা বস্তু ৰিটাৰ্ণ নহয় তাত মানে তেওঁলোকে যিকেইটা আমি মগাওঁ সেই বস্তুকেইটা কেতিয়াও নিদিয়ে মানে বেয়া বস্তু ভৰাই দিয়ে কাৰণ আমি ৰিটাৰ্ণ কৰিব নোৱাৰোঁ যিহেতুকে সেইকাৰণে আমিতো ল'ব লাগিবই তেওঁলোকেতো পইচাটো পাবই অলৰেডি আমিতো কেছ অন ডেলিভাৰী বা অনলাইন পে' কৰিম সেইকাৰণে তেওঁলোকে পইচাটো অলৰেডি পায়েই যাব কিন্তু আমাৰ কাৰণে তেওঁলোকে বেয়া বস্তু এটা দি পঠায় কিন্তু এনেকুৱা কৰিব নালাগে আৰু আপোনালোকেও মানে এনেকুৱা ভুল কেতিয়াও নকৰিব ৰিভিউ আৰু ৰিটাৰ্ণ পলিচি নথকা বস্তু আপোনালোকে কেতিয়াও মানে অৰ্ডাৰ নকৰিব কাৰণ আজি মই অৰ্ডাৰ দিম মই পস্তাইছোঁ আপোনালোকে যাতে তেনেকুৱা ভুল মই মগোৱা কুৰ্তিকেইটা হ'ল এইকেইটা আৰু মোৰ কাৰণে যিটো কুৰ্তি আহিল সেইটো হৈছে এইকেইটা চাওক কিমান ডিফাৰেঞ্চ ইমান বেছি বেয়াকৈ ঠগিলে মানে শ্বপিছত সঁচাই আজি বহুত বেয়া লাগিছে বহুত দুখ লাগিছে কাৰণ মই ক'ব গ'লে ভুলটো মোৰেই কাৰণ মই ৰিভিউ নাচালোঁ মই ৰিটাৰ্ণ পলিচি আছেনে নাই সেইটো নাচালোঁ সেইকাৰণে আজি মই ইমান ঠগন খালোঁ সেইকাৰণে মই অনুৰোধ জনাইছোঁ আপোনালোকক আপোনালোকে কেতিয়াও ৰিভিউ নোচোৱাকৈ আৰু ৰিটাৰ্ণ পলিচি আছেনে নাই সেইটো নোচোৱাকৈ আপোনালোকে কেতিয়াও বস্তু মানে অৰ্ডাৰ নকৰিব হয়তো কেতিয়াবা মোৰ নিচিনা আপোনালোকৰো হ'ব পাৰে সেইকাৰণে মই আজি ভিডিঅ'টো বনাই পেলাই মই দি দিছোঁ যাতে আপোনালোকে এই ভিডিঅ'টোৰ পৰা অলপ হ'লেও উপকৃত হয় যাতে আপোনালোকৰো এনেকুৱা মোৰ নিচিনা ভুল যাতে নহয় সেইকাৰণে মই আজি ভিডিঅ'টো বনালোঁ আৰু ভিডিঅ'টো ইমানতে শেষ কৰিলোঁ ধন্যবাদ।